যিসকল প্ৰাৰ্থীয়ে এতিয়ালৈকে চৰকাৰী জব পোৱা নাই সেইসকল প্ৰাৰ্থীৰ বাবে গুড নিউজ আহিছে। DSS, DSS, FW, DME আৰু আয়ুষৰ অধীনত যিসকল প্ৰাৰ্থীয়ে বিভিন্ন ধৰণৰ পৰিষদ আবেদন কৰিব বিচাৰিছে সেইসকল প্ৰাৰ্থীৰ বাবে গুড নিউজ, লাষ্ট ডেট এক্সটেণ্ড কৰি দিছে। এতিয়া কেণ্ডিডেট অনলাইন যোগে আবেদন কৰিব পাৰিব। যিসকল প্ৰাৰ্থীৰ OTP প্ৰব্লেম আছিল বা ফৰ্ম ছাবমিট হোৱা নাই বা ফটো ছাবমিট হোৱা নাছিলে, এতিয়া কেণ্ডিডেট ফৰ্ম ফিল আপ কৰিব পাৰিব, লাষ্ট ডেট এক্সটেণ্ড কৰিছে। এইটো হ'ল নোটিছ। ইয়াতে চালক ইয়াতে উল্লেখ কৰিছে Grade 3 টেকনিকেল আৰু নন টেকনিকেল পোষ্টৰ লাষ্ট ডেট এক্সটেণ্ড কৰিছে। ইয়াতে চালক ইয়াতে উল্লেখ কৰি দিছে, লগতে Grade 4 পোষ্ট ইনক্লুড আছে। Grade 3 টেকনিকেল নন টেকনিকেল লগতে Grade 4 পোষ্টৰ লাষ্ট ডেট এক্সটেণ্ড কৰিছে। ইয়াতে চালক লাষ্ট ডেট উল্লেখ কৰিছে 2022 চনৰ ফেব্ৰুৱাৰী মাহৰ 28 তাৰিখ উল্লেখ কৰিছে। ইয়াতে চালক ফেব্ৰুৱাৰী মাহৰ 28 তাৰিখ মিড নাইটলৈকে কেণ্ডিডেট ফৰ্ম ফিল আপ কৰিব পাৰিব ইয়াতে উল্লেখ কৰিছে। যিসকল কেণ্ডিডেট ফৰ্ম ফিল আপ কৰিব পৰা নাই এতিয়া ফৰ্ম ফিল আপ কৰক, ৰাতিপুৱা ট্ৰাই কৰিব, ৰাতিপুৱা জলদি OTP আহি যায়। তাৰপিছত যিসকল কেণ্ডিডেটৰ ফটো ছাবমিট হোৱা নাই সেইসকলে চাইজ মিলে আপলোড কৰক, হৈ যাব। যদি ফটো বা চাইনৰ যদি চাইজ নিমিলে তেতিয়াহ'লে ৰেট লিখা আহি যায়, চাইজ মিলা নাই, হাইট উইথ মিলা নাই, চাইজটো মিলাই ল'ব, তাৰপিছত আপলোড কৰি দিব, হৈ যাব। আৰু OTP ৰাতিপুৱা সোনকালেই আহি যায়, দেৰি হ'লে প্ৰব্লেম হয়, কেতিয়াবা নাহে ছাৰ্ভাৰ প্ৰব্লেম হয়। কিন্তু যিসকলে এতিয়ালৈকে ফৰ্ম ফিল আপ কৰা নাই সোনকালে ফৰ্ম ফিল আপ কৰক। বৰ্তমান লিংক এক্টিভ আছে, ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক দিছে, এতিয়াই চেক কৰক। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব।